কোভিডক লৈ অধিক তৎপরতা ব্যক্তিগত চিকিৎসালয়ৰ আৰম্ভ চিকিৎসাকৰ্মীৰ ইজি টেষ্ট শীঘ্ৰে আৰম্ভ হ'ব ৰোগীৰ আৰটিপিচিআৰ টেষ্ট ৰাজ্যত ক্ৰমবৰ্ধমান কৰোনা ৰোগীৰ সংখ্যা সমান্তৰালকৈ কৰোনা ৰোগীৰ চিকিৎসাক লৈ অধিক তৎপরতা বৃদ্ধি পাইছে ৰাজ্যৰ স্বাস্থ্য বিভাগৰ এতিয়া কেৱল চৰকাৰী চিকিৎসালয়তে সীমাবদ্ধ নহয় ব্যক্তিগত চিকিৎসালয়তো অব্যাহত আছে কৰোনা ৰোগীৰ চিকিৎসা কৰোনা বিৰোধী যুঁজত শক্তিশালী হৈ থাকিব লাগিব চিকিৎসাকৰ্মী সেয়ে মহানগৰীৰ প্ৰতিখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসক নাৰ্ছ আৰু কৰ্মীৰ মাজত আৰম্ভ হৈছে এজি টেষ্ট বুধবাৰে নেমকেয়াৰ হাস্পতালত 82গৰাকী কৰ্মীৰ এণ্টিজেন টেষ্ট আটাইৰে নিগেটিভ আৰটিপিচিআৰ টেষ্টৰ বাবে ওলোৱা হৈছে নমুনা এই কথা সদৰি কৰিছে নেমকেয়াৰ হাস্পতালৰ অধ্যক্ষ ডাক্তৰ হিতেশ বৰুৱাই এইটো সঁচাকৈ সুখৰ খবৰ আমাৰ নেমকেয়াৰৰ কাৰণে যে যোৱাকালি গভৰ্ণমেণ্টৰ ফালৰ পৰা যিখিনি ৰেপিড টেষ্ট কৰিলে সেই ৰেপিড টেষ্টখিনিত 62 কেছ কৰা হৈছিলে 62 গোটেই নিগেটিভ হৈছে গতিকে এতিয়া আমাৰ কাৰণে বৰ ডাঙৰ কথা আমিও চিন্তা কৰি আছিলোঁ কিন্তু তাৰপিছত এতিয়া আমি সেই পিচিআৰ টেষ্টখিনিও কৰিব লাগিব আৰ্টিফিচিয়েল যিটো কৰা হৈছে সেইটো কৰি যিকেইটা পজিটিভ ওলায় সেইকেইটাকে আমি ট্ৰিটমেণ্ট কৰিব লাগিব শংকা দূৰ হ'ব ৰোগীৰ অতি শীঘ্ৰেই ব্যক্তিগত হাস্পতালত স্থাপিত হ'ব লেবৰেটৰী ব্যক্তিগত হাস্পতালৰ প্ৰত্যেকগৰাকী ৰোগীৰে এই লেবৰেটৰীত কৰোৱা হ'ব আৰ্টিফিচিয়েল টেষ্ট সাজু প্ৰত্যেকখন ব্যক্তিগত চিকিৎসালয় অপেক্ষা চৰকাৰী নিৰ্দেশনালৈ হেল্থ ডিপাৰ্টমেণ্টে এটা চাৰ্কুলাৰ দিছিলে বা নটিছ কৰিছে যে কি এভৰি অৰ্গেনাইজেশ্যন মানে এষ্টাব্লিছমেণ্টে আমি সকলোৱে ট্ৰিটমেণ্টটো মানে ইনষ্টল কৰিব লাগে যাতে আমি সোনকালে আমি গোটেইখিনি টেষ্ট কৰি সেইমতে আমি ট্ৰিটমেণ্ট কৰিব পাৰোঁ কাৰণ এতিয়া বহুত ক্ষেত্ৰত টেষ্টখিনি নকৰাৰ ফলত বহুতখিনি এফেক্টেড হয় গতিকে পেচেণ্ট অহাৰ লগে লগে সেইটোৱে আৰু যদি পেচেণ্টখিনি অহাৰ লগে লগে আমি টেষ্টটো কৰাৰ পিছত ট্ৰিটমেণ্ট কৰোঁ তেতিয়াহ'লে আমি নিজেই সাৱধানতা অৱলম্বন কৰিব পাৰোঁ আৰু কিধৰণে পজিটিভ আৰু নিগেটিভ দুটা ভাগ কৰি লৈ সেইমতে আমি ট্ৰিটমেণ্টটো কৰি যাব পাৰোঁ আমাৰ ইয়াত নন ক'ভিড আৰু ক'ভিড দুটা ছেকশ্যন আছে গতিকে ক'ভিডখিনিত আমি ক'ভিড পজিটিভ পেচেণ্ট ৰাখিছোঁ আৰু নন ক'ভিডখিনিত নন ক'ভিড পেচেণ্ট দুদিন তিনিদিন পিছত যে ৰিজাল্ট আহে সেইখিনি মানুহক আমি ক'ত ৰাখিম কেনেকৈ ৰাখিম বাকীখিনি মানে ক'ভিডত ৰাখিম নে পজিটিভ নন ক'ভিড ৰাখিম সেই সমস্যাটো দূৰ কৰিবৰ কাৰণে গভৰ্ণমেণ্টে যিটো পদক্ষেপ লৈছে এইটো সঁচাকৈ আদৰণীয় ৰোগী আৰু চিকিৎসাকৰ্মী ইজনে সিজনৰ বাবে যাতে সংক্ৰমণৰ বাহক হ'ব নোৱাৰে লগতে ব্যক্তিগত হাস্পতালত যাতে অন্য ৰোগীয়েও শংকামুক্ত হৈ চিকিৎসা গ্ৰহণ কৰিব পাৰে তাৰ বাবে যথোচিত ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে স্বাস্থ্য বিভাগৰ এই পদক্ষেপক আদৰি লৈছে প্ৰত্যেক চিকিৎসালয়ে ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্ন দাসৰ সহযোগত পল্লৱী বৰা প্ৰাগ নিউজ